Hello guys, welcome to my channel. Our notun video dalu aji aku ahilu. Jehetu kathor related. Jorhat thoka kat pabo yate. Jehetu Cinnamara mil. Aro kat jodi phalabo ane documents laibo. Ene phali indi at kagoj potro laibo nijor hobo laibo. Hello guys, milor jijon malik. E malik jone koise. Praman potro hokolubo laibo. Tapisote gosanile entry hobo. Jorhat Cinnamara station. Station of a hotel, I guess, is in Amara Mildu. There is a cartoning out of Postitas. Our goal of guys, we do our mogul. Taki, what? Yarakalu Hatami, Hatma Puri Halo, Puri or Sakaya Sweetia. Dada Hotel, sir. আৰু যদি আপোনাৰ গছ আছে ঘৰত নিজে ফলাই যদি কাট উলিয়াব ভাবিছে নিজৰ ঘৰৰ সলিং পইচা লব যদি কাটি দিয়ে কাটি দিয়া পইচা লব কাটো কাট সলিং বুলি কয় কাটি দিয়া Soling for faster tolling machine at Palibo. What a hiding bar would take me. We did another sabo. Kundu tolling machine, Kundu cutting machine, Hopolu would have a sister for him. I'll cut her at 2 dim. I'm going to go to the house. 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 I'm going to go to the Cut flame machine itu, atau itu tolly machine. Jadi itu yang perlu kita nae. Ini mana gula itu? Jalan tanya, udah pun mahir jadi. Halnya itu nae, ini tuh mana? Tolly machine itu, atau kemarin katibu lagi itu yang jelas kurang atau yang apa? Khas nomor. যে যদি হে আপুনি ঘৰৰ পৰা নিজৰ ঘৰৰ বলে গছ আছে গছনি যদি ফলাব খোজে তেনতে এখৰ আগে লম বুলি কৈছে কেবি দাদা কৈছিল মই মেনেজাৰ কেবি এখৰ আগে লব এনে কাটি আনিব লৈ গাড়ী টানি পেলাই দিব লৈ কেবি এখৰ আগে লব যোনটো সাইডত ফলাই লব পাৰে Mill to area Cinnamara. Jodi daragahi jodi nijor ghoror kane khirki dorja kane jodi habise kat nim boli tente a classor kat tu 2000 taka boli koy holu 2000 taka re niye kintu olop kom bes tu koribo sob jagare koribo kintu yar olop Jorhat or atar ke komo bhitor yate babo jehetu mo daily ahote ra dukan ase phasi jali ami jetia ba kat ni sai bosor hol kat ni ayako kat ni asu দেউতা আগত নিছিলে এটা মই নিছো 4 বছৰ আগত দেউতা নিছিল আজি এখিনি কাট বাছিলো আজি নিবলৈ
আর এইটা খোলাব আছে আজি যেহেতু খালি হওয়া দাদা অকাল ভাত খাব গেছে সময় এটা হল যে কর্মচারী হল যখন কাঠ খালে এটা ভাত খাবলে গেছে দিন এটা বাজিলে আহি মেলি খালি দিব আর আমার দোকান তো দেখাম যত কর আছে ফাঁসি আলি আমার দোকানত ঠেলা বিছনা টেবুল ইত্যাদি বস্তু পাব রেডিমেড ঠেলা বিছনা টেবুল বেঞ্চ টুল পীড়া ইত্যাদি পাব আর যদি অর্ডার দিয়ে অর্ডার দি বনালে পাব আর গাইজ এখানে কাটো ললো মানে A few moments later. এই ক্লাসৰ যি চাইজে হওক পাঁচ ফুটৰ ওপৰত পাঁচ ফুটৰ ওপৰত বুজিছো এই ক্লাছটো তেনেকে বৰ বিশেষ নাই তোমাৰ চাইজটো আছে নে নাই ৰেটটো কিমান ৰেটটো কৰা হওক কওকচোন ৰেটটো আপোনাৰ হেৰি তিতা চাপা চেগুন হলে দুই হাজাৰ মান পৰে আৰু বেলেগ আৰু বেলেগ এই ক্লাছটো বন বগৰীটো চাৰে চৈধ্যশ পোন্ধৰশ টকা এতিয়া এইটো এনেইটো বি ক্লাছতে পৰে ধৰক বি ক্লাছতো ভাল আৰু সেইটোৱে পুরা এ ক্লাস নহয় দেনিবা বি ক্লাসও কেটা কাঠৰ ৰেটটো কিমান এনে জেনেৰেল বি ক্লাস হলে তো কিমান আমি 800 কে বিকু 800 এ দ আৰু টকটা ৰেটটো টকটাও একে বি ক্লাস আমাৰ হলে তো একে বি ক্লাস এটা দ এনে এটা খপন ললে খকনো বি ক্লাস এটো টিম্বৰ লয় তোমাৰ কিমান কে লয় 1000 কে লয় এতিয়া আৰু টুকুৰা মালৰ ৰেট কিমান যেটো 500 তলত আহে এ ক্লাসৰ সেগুন টেগুন হলে টুকরা মালে কি মানে 1200 টাকা কেনে দিয়ে আর বি ক্লাস হলো বি ক্লাস তো তুমি লয়ে গো টাকা হেতু আর আর দাদা কাঠর বিষয়ে তোমার ইনফরমেশন দিয়া বাবে ধন্যবাদ আর গাইস আশা করো সকলোৱে বুঝিব পাইলা কাঠর বিষয়ে আৰু গাইছ এইটো টলি মেচিন যিটো প্ৰথমত কুণ্ডাটো ফালি মিহিমিহিকৈ ফালি লয় তাৰপিছত সৰু মেচিন কাটে আৰু গাইছ ফাইনেলি আমাৰ হৈ গ'ল কাঠ কিনা আমি এটা গৈ থাকোঁ আৰু গাইছ আজিলৈ ইমানেই যদিহে ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কিবা বস্তু যদি দৰকাৰ পৰে কাঠৰ ৰিলেটেড মোক কমেণ্টত জনাব মোৰ কণ্টেক্ট নম্বৰ দি দিম ঠিক আছে ইমানেই আৰু